নমস্কাৰ এই মুহূৰ্তত আজি সন্ধিয়াৰ সৰ্বাততকৈ কেইবাটাবাৰ লাইক কৰি আমাক উৎসাহিত কৰিব আৰু আজি প্ৰথম খবৰটো হৈছে বৃহৎ ডাঙৰ খবৰ এই মুহূৰ্তত কিয়নো ভাৰতে এতিয়া ৰাছিয়াক সমৰ্থন কৰিছে নেকি ইফালে ভাৰতৰ 20,000তকৈ অধিক ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ নাগৰিক আছে ইউক্ৰেইনত ইফালে ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰি আছে আৰু ইফালে ভাৰতে ৰাছিয়াক এতিয়া প্ৰস্তাৱ দিছে বা ছাপোৰ্ট কৰিছে নেকি এই যুদ্ধত কিয়নো ইয়াত কৈছে যে ৰাছিয়াৰ আক্ৰমণক গৰিহণা দিয়াৰ প্ৰস্তাৱত ভোটদানৰ পৰা বিৰত থাকে ভাৰতবৰ্ষ ইউএনএছ উত্থাপন হৈছিল এই প্ৰস্তাৱ তাৰপিছত এতিয়া সমগ্ৰ বিশ্বতে সমালোচনা হৈছে ভাৰতবৰ্ষ কিয় ভাৰতে ভোট নিদিলে এই প্ৰস্তাৱত কিয়নো ইয়াত কৈছে যে পৰিষদৰ 15ৰ পৰা ভিতৰৰ পৰা 11 সদস্যই ৰাছিয়াৰ ইউক্ৰেইনৰ আক্ৰমণক গৰিহণা দিয়াৰ প্ৰস্তাৱত প্ৰতি সমৰ্থন জনাই ভোট দিছিল কিন্তু ভাৰতে নিদিলে কিন্তু এতিয়া এইটো হৈছে নেকি যে ভাৰতে ৰাছিয়াক সমৰ্থন কৰি আছে ৰাছিয়াই ইউক্ৰেইনৰ আক্ৰমণক লৈ গৰিহণা দি ৰাষ্ট্ৰসংঘৰ নিৰাপদ পৰীক্ষা দিয়া প্ৰস্তাৱত ভোট প্ৰদৰ্শন কৰে ৰাছিয়াই ইয়াত কৈছে ভেটো প্ৰদৰ্শন কৰে কিয়নো পৰিষদৰ 15ৰ ভিতৰত 11 সদস্যই ৰাছিয়াৰ ইউক্ৰেইনৰ আক্ৰমণক গৰিহণা দিয়াৰ প্ৰস্তাৱটোৰ সমৰ্থন প্ৰকাশ কৰে আৰু এই প্ৰস্তাৱত সমৰ্থন কৰে দিয়ে আমেৰিকা ইউকে ফ্ৰান্স নৰৱে আলবেনিয়া আয়াৰলেণ্ড গেবন মেক্সিকো ব্ৰাজিল ঘানা আৰু কেনিয়ে কিন্তু আনহাতে চীন আৰু ভাৰত সংযুক্ত আৰৱ এমিৰেটছাহিয়ে ইয়াৰ পৰা নিজকে আঁতৰাই ৰাখিছিল কিয়নো ৰাছিয়াই ইয়াৰ বিৰোধিতা কৰে আৰু ভেটো দিয়ে লগতে কৈছে যে ৰাছিয়াৰ ভেটোৰ ফলত এই প্ৰস্তাৱ বিফল হয় তথাপি পশ্চিমীয়া দেশসমূহে আন্তৰ্জাতিকভাৱে ৰাছিয়াক বিচ্ছিন্ন কৰা ৰাষ্ট্ৰসংঘৰ পদক্ষেপক বিজয় হিচাপে গণ্য কৰিছে আৰু লগতে কৈছে যে সংবাদ সংস্থা ৰয়টাৰ মতে এই খচৰা প্ৰস্তাৱটো এতিয়া 193 সদস্যভুক্ত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভালৈ লৈ যোৱা হ'ব ৰাষ্ট্ৰসংঘৰ ৰাছিয়াৰ ৰাষ্ট্ৰদূত ভেচিলি নিবিনজে খচৰাখন সমৰ্থন নকৰাসকলক ধন্যবাদ জ্ঞাপন কৰে আৰু তেওঁ প্ৰস্তাৱটো ৰাছিয়ান বিৰোধী বুলিও অভিহিত কৰে আৰু আজি সন্ধিয়াৰ পাছৰ খবৰ হৈছে বৃহৎ ডাঙৰ ভয়াৱহ খবৰ কিয়নো ভাৰতৰ এতিয়া 16,000 পৰা মৃত্যু হৈছে বুলি খবৰ আহি পৰিছে এজন দুজন 100 200 নহয় 3500কৈ সেনা মৃত্যু হৈছে লগতে কৈছে যুদ্ধ জৰ্জৰ ইউক্ৰেইনৰ দাবী এই মুহূৰ্তত কিয়নো 3500 ৰাছিয়ান সৈন্যৰ মৃত্যু হৈছে বুলি ইউক্ৰেইনৰ মিলিটাৰী অপাৰেশ্যনত এই মুহূৰ্তত এই কথা সদৰি কৰিছে লগতে কৈছে 102টা ৰাছিয়ান টেংক ধ্বংস কৰাৰ দাবী কৰিলে ইউক্ৰেইনে আৰু 534খন অস্ত্ৰসজ্জিত বাহন ধ্বংস কৰাৰ দাবী কৰিছে এই মুহূৰ্তত ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিৰ পুনৰ এই হুংকাৰ প্ৰদান কৰিছে কিয়নো ৰাছিয়াৰ সৈন্যৰ বিস্তৰ ক্ষয়ক্ষতিৰ দাবী কৰিলে ইউক্ৰেইনৰ সেনা বাহিনীয়ে আৰু এই মুহূৰ্তত ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে তৃতীয় বিশ্বযুদ্ধ আজি সন্ধিয়াৰ পাছৰ খবৰটো হৈছে ব্ৰেকিং নিউজ কিয়নো এইবাৰ অৱশেষত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হ'ল হিজাবৰ লগতে এইসমূহ ধৰ্মীয় পোছাক অৱশেষত ৰাজ্যই ইতিমধ্যে এই ঘোষণা কৰিছে পৌৰ নিগমৰ অন্তৰ্গত বিদ্যালয়সমূহত ধৰ্মীয় পোছাক নিষিদ্ধ কৰিছে এটা বৃহৎ ডাঙৰ খবৰ লগতে কৈছে দিল্লী লগতে বহুতো জেগাত এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে বিদ্যালয়ত নিষিদ্ধ হৈছে ধৰ্মীয় পোছাক দক্ষিণ দিল্লীৰ লগতে পৌৰ নিগমৰ অন্তৰ্গত বিদ্যালয়সমূহত ধৰ্মীয় পোছাক এই মুহূৰ্তত নিষিদ্ধ ঘোষণা কৰিছে পৌৰ নিগমৰ শিক্ষা সমিতিৰ দ্বাৰা জাৰি কৰা হৈছে এই কঠোৰ নিৰ্দেশনা প্ৰাথমিক বিদ্যালয়সমূহত কেৱল স্কুলৰ ইউনিফৰ্ম পৰিধান কৰিব লাগিব বুলি এই ঘোষণা কৰা হৈছে লগতে কৈছে কেৱল উৎসৱৰ সময়তে অন্য পোছাকক পৰিধান কৰিব পাৰিব বিদ্যালয় শ্ৰেণীকোঠাত স্কুলৰ ইউনিফৰ্ম পৰিধান কৰিয়ে আহিব লাগিব বুলি সদৰে এক স্পষ্ট ঘোষণা কৰিছে দক্ষিণ দিল্লীৰ আৰু মিউনিচিপাল কোঅপাৰেশ্যন শিক্ষা সমিতিৰ অধ্যক্ষই জাৰি কৰিছে এই নিৰ্দেশ আজি সন্ধিয়াৰ পাছৰ ভূমিকম্পই 6.32 ৰিক্টাৰ স্কেলতকৈ বৃহৎ ভয়াৱহ হৈছে কিয়নো পুনৰ ভয়াৱহ ভূমিকম্পই সমগ্ৰ পৃথিৱী জোকাৰিছে এইবাৰ ইণ্ডোনেছিয়াৰ পৰা আৰম্ভ হৈছে এই ভূমিকম্প আৰু এই ভূমিকম্প ৰখাৰ কোনো নামেই লোৱা নাই বৰ্তমানলৈকে দুজন লোকৰ থিতাতে মৃত্যু হৈছিল যদিও আৰু এতিয়া ইয়াত কৈছে ইণ্ডোনেছিয়া সুমাত্ৰা দ্বীপৰ শুকুৰবাৰে শক্তিশালী ভূমিকম্পই জোকাৰি গৈছিল কিন্তু তাৰপিছতে ঠাইৰ বিভিন্ন অঞ্চলত হৈ আছে এতিয়া ভূমিকম্প ৰিক্টাৰ স্কেলত 6.2 পাবলৈ ভূমিকম্পটোৰ ফলত ইণ্ডোনেছিয়াৰ এতিয়ালৈকে দুজন লোকৰ মৃত্যু হোৱাৰ বাতৰি লাভ কৰা গৈছিল আৰু 20 গৰাকীতকৈ অধিক লোকৰ আঘাতপ্ৰাপ্ত হৈছিল সংকটজনক অৱস্থা হৈছিল আৰু এই ভূমিকম্পৰ পাছত দেশত বিভিন্ন স্থানত ক্ষয়ক্ষতি হোৱাৰ খবৰ বাতৰি লাভ কৰিছে ৰাজ্যৰ বিভিন্ন স্থানত ভূমিকম্পৰ ফলত বাসগৃহ খহি পৰিছে বাতৰি লাভ কৰা গৈছে আৰু এই ভয়াৱহ ভূমিকম্পৰ ফলত সম্পূৰ্ণ তছনছ হৈ গৈছে ডাঙৰ ডাঙৰ বিল্ডিংসমূহ অট্টালিকাসমূহ ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ গৈছে আৰু লগতে দেশসমূহত ভূমিকম্পৰ বিভিন্ন ক্ষয়ক্ষতি হৈছে সকলো ভাঙি চিঙি চুৰমাৰ হৈ গৈছে আজি সন্ধিয়াৰ পাছৰ খবৰটো হৈছে বৃহৎ ডাঙৰ খবৰ কিয়নো বাহনৰ ভিতৰতে বলপূৰ্বকভাৱে ধৰ্ষণ কিশোৰীক অন্তঃহত্যা কৰি পলায়ন যুৱকৰ এটা নিলজ্জ ঘটনা কাণ্ড সংঘটিত কৰিছে এই মুহূৰ্তত যি ঘটনা এতিয়া সমগ্ৰ এতিয়া ৰাজ্য পুনৰ কঁপাই গৈছে কিয়নো এনে এটা নিলজ্জ ঘটনা সম্পূৰ্ণ কৰিছে যে বাহনৰ ভিতৰত বলপূৰ্বকভাৱে ধৰ্ষণ কৰিছে এগৰাকী মহিলাক
আৰু ধৰ্ষণ কৰে নহয় অন্তঃহত্যা কৰি পলায়ন কৰিছে এতিয়া যুৱক আৰু ইয়াত কৈছে বাহনৰ ভিতৰতে বলপূৰ্বকভাৱে ধৰ্ষণ কিশোৰীক অন্তঃহত্যা কৰি পলায়ন কৰিছে ইমানেই নিলজ্জ এটা ঘটনা সংঘটিত হৈছে কিন্তু এতিয়া চিচিটিভিত বন্দী হৈছে সকলো দৃশ্য যি দৃশ্য এতিয়া সমগ্ৰ ৰাজ্যৰ লগতে দেশ কঁপাইছে ফুৰিবলৈ বুলি নিয়াৰ চলেৰে বাহনৰ ভিতৰতে বলপূৰ্বক ধৰ্ষণ কিশোৰীক পাছত অন্তঃহত্যা কৰি পলায়ন কৰে যুৱক আৰু দৰিদ্ৰ ঘৰৰ এগৰাকী কিশোৰীৰ সৈতে এই জঘন্য নিলজ্জ ঘটনা সংঘটিত কৰিছে এই মুহূৰ্তত কিয়নো ইয়াত স্পষ্টভাৱে কৈছে যে প্ৰথমতে এই মহিলাগৰাকীক ফুৰিবলৈ যাম বুলি লৈ গৈছিল কিন্তু ফুৰিবলৈ লৈ যাম বুলি কোৱাৰ চলতে বাহনৰ ভিতৰত বাহনৰ দৰ্জা লক কৰি বাহনৰ ভিতৰতে এই নিলজ্জ ধৰ্ষণকাণ্ড কাপোৰ ফালি এই ধৰ্ষণকাণ্ড সংঘটিত কৰে পাছত মহিলাগৰাকীক অন্তঃহত্যা কৰি পলায়ন কৰিছে যুৱক দৰিদ্ৰ ঘৰৰ এগৰাকী কিশোৰী এই নিলজ্জ জঘন্য কাণ্ড সংঘটিত কৰে কিয়নো ইয়াত কৈছে প্ৰেমৰ চলেৰে প্ৰেমিকৰ ঘৰলৈ ফুৰাবলৈ বুলি নিয়াৰ চলেৰে গাড়ীৰ ভিতৰত বলপূৰ্বক ধৰ্ষণ কৰি কিশোৰীক এই ঘটনা সংঘটিত হৈছে লখিমপুৰত এক বৃহৎ ডাঙৰ ভয়াৱহ ঘটনা সংঘটিত হৈছে আৰু এটা যি ঘটনা এতিয়া সমগ্ৰ পুনৰ দেশ জোকাৰি গৈছে প্ৰেমৰ চলেৰে প্ৰেমিকক ঘৰলৈ প্ৰেমিকক ফুৰাবলৈ নিছিল আৰু বুলি কৈছিল কিন্তু সেই সময়তে বলপূৰ্বকভাৱে ধৰ্ষণ কৰি কিশোৰীক এই ঘটনা সংঘটিত কৰিছে আৰু কিশোৰী পৰিয়ালৰ অভিযোগ পাছতো লখিমপুৰ নাওবৈচা আৰক্ষীৰ জালত চাহাবুল ইছলাম নামৰ এটা লম্পট এতিয়া আৰক্ষীৰ জালত ধৰা পৰিছে আৰু ইয়াত কৈছে PM শ্ৰম যোগী মনধন যোজনাৰ অধীনত প্ৰতি বছৰে ৩৬,০০০ টকা লাভ কৰিব পাৰে যদি আপুনি ১৮ বছৰত এই আঁচনি আৰম্ভ কৰে মাহে ৫৫ টকা আপুনি জমা কৰি এই সক্ষম হ'ব এই আঁচনিৰ নাম হৈছে PM শ্ৰম যোগী মনধন যোজনা আঁচনি কিয়নো এই আঁচনিৰ জৰিয়তে এতিয়া চৰকাৰৰ ফালৰ পৰা আপুনি প্ৰত্যেক মাহে আপুনি ৩০০০ টকাকৈ লাভ কৰিব পাৰিব কিন্তু আপুনি এই ৩০০০ টকাটো লাভ কৰিবলৈ হ'লে আপুনি আবেদন কৰিব লাগিব ফৰ্ম ফিল আপ কৰিব লাগিব কিন্তু সবিশেষ জনাইছোঁ আপোনাক এই মুহূৰ্তত কিয়নো ইয়াত স্পষ্টভাৱে কৈছে যে এই যোজনাৰ আঁচনিৰ অধীনত প্ৰতি বছৰে আপুনি ৩৬,০০০ টকা লাভ কৰিব পাৰে যদি আপুনি ১৮ বছৰত এই আঁচনি আৰম্ভ কৰে মাহে ৫৫ টকা আপুনি মাত্ৰ জমা কৰি এই আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব আৰু আপুনি যদি ইয়াত কৈছে ৩৬,০০০ টকা কেনেদৰে পাব জানি লওক PM শ্ৰম যোগী মনধন যোজনা আঁচনিৰ প্ৰতিমাহে পেঞ্চন প্ৰদান কৰাৰ পৰিকল্পনা কৰিছে আৰু এই M শ্ৰম যোগী মনধন আঁচনিৰ প্ৰতিমাহে পেঞ্চন পাব আপুনি আৰু এই আঁচনিৰ অধীনত ৬০ বছৰ বয়সৰ পিছত প্ৰতিমাহে আপুনি ৩০০০ টকাকৈ অৰ্থাৎ প্ৰতি বছৰে ৩৬,০০০ টকা পেঞ্চন হিচাপে লাভ কৰিব এটা বৃহৎ ডাঙৰ খবৰ আপোনাৰ যেতিয়া ৬০ বছৰ বয়স হ'ব তেতিয়া আপুনি প্ৰত্যেক মাহে আপুনি এই দৰমহা হিচাপে বছৰত ৩৬,০০০ আৰু মাহে ৩০০০ টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব